বিজয়ৰ হতে সংযুক্ত হবলৈ চেষ্টা কৰিছো আৰু সবিখে কথাখিনি পাতিম যেহেতু কৈ সিবিআইৰ ব্যৰ্থতাৰ কথা ৰাজ্যজুৰি চৰ্চা চলিছে আৰু সিবিআই ব্যৰ্থতাৰ বাবে কেনে বাকৈ সুমি বিশাল টার্কিক বাই সমগ্র ট্রেডিং কেলেংকাৰীৰ এই মহা প্ৰবঞ্চককেইটাই মুকলি আকাশৰ তললৈ উলাই অহাৰ পথ প্ৰকষ্ট হ'ব নেকি হে কথাবতৰাখিনিক লৈ দীৰ্ঘদিনীয়াভাৱে চৰ্চা অব্যাহত আছে গতিকে সিবিআইৰ হাততেই এতিয়া এই সময়খিনি সিবিআইয়ে শক্তিশালী অভিযোগনামা দিব লাগিব চাৰ্জশ্বীট শক্তিশালী কৰিব লাগিব তেতিয়াহে যদি মুকলি আকাশৰ তললৈ উলাই অহাৰ পথ প্ৰকষ্ট কেতিয়াও নহ'ব সুমি বিশাল তাৰ্কিকৰ দৰে এই মহাপ্ৰবঞ্চকৰ বিজয়ৰ সৈতে সংযুক্ত হ'বলৈ চেষ্টা কৰিছো পোনপটীয়া সম্প্ৰচাৰত নিউজ ডেস্কত উপস্থিত আছে সাংবাদিক বিজয় কলিতা বিজয় আপোনাৰ ওচৰলৈ আহিছো আমি ধাৰাবাহিকভাৱে প্ৰতি মুহূৰ্তৰ বাতৰি সম্প্ৰচাৰ কৰিছোঁ ৰাজ্য কপোৱাই ট্ৰেডিং কেলেংকাৰী সন্দৰ্ভত চি বি আই ব্যৰ্থতাৰ কথা আমি পাতিছোঁ বিভিন্ন ধৰণৰ প্ৰশ্নবোধকৰ সন্মুখীন হ'বলগীয়া হৈছে চি বি আই অৱশেষত অভিযোগনামা অৰ্থাৎ সেই চাৰ্জশ্বীটখন তেওঁলোকে দাখিল কৰিছে সময়মতেতো দিব নোৱাৰিলে শেহতীয়াকৈ দিছে গতিকে এই কথাখিনি মই জানিবলৈ বিচাৰিছোঁ যে সেই অভিযোগনামাত কি কি সন্নিৱিষ্ট কৰা হৈছে কোনকেইটা দেশক গুৰুত্ব দিছে চি বি আই চাক পাপৰি সহজ কথা যদি ক'ব লাগে তেতিয়াহ'লে আলি বান্ধি শালি খাব জানে এইগৰাকী বিশাল ফুকনে আৰু বিশাল ফুকনে যিসকল লোকক যিধৰণে প্ৰবঞ্চনা কৰিলে এই প্ৰবঞ্চনাৰ জালখন এনেকৈ মেলি দিছিল এনেকৈ বিশাল ফুকনে কনভেন্স কৰিছিল যে যিটো ৰিটাৰ্ণ যিটো দিম বুলি কৈছিলে যে 30% ৰিটাৰ্ণ যিটো এচুৰেঞ্চ দিছিলে তাৰ ভিত্তিত এইধৰণে ষ্টাম্প পেপাৰ নিজেই আচলতে তৈয়াৰ কৰি এইধৰণে নটাৰী কৰি যিটো অবৈধভাৱে বিশাল ফুকনে বহু লোকক পৰা টকা লৈছিলে সেই টকাসমূহ নিজৰ ডিমেণ্ড একাউণ্টত ৰাখিছিলে আনহাতে কালি যেতিয়া চাৰ্জশ্বীট প্ৰদান কৰা হ'ল চি বি আইৰ বিশেষ আদালতত চাৰ্জশ্বীটত কেইবাটাও কথা ইতিমধ্যেই উল্লেখ পাইছে যে বিশাল ফুকনৰ বিৰুদ্ধেই হওক বা সুমি বৰা তাৰ্কিক বৰা বা অভিজিৎ চান্দাৰ বিৰুদ্ধেই হওক ইতিমধ্যেই চি বি আই চাৰ্জশ্বীট দাখিল কৰিছে গতিকে এই চাৰ্জশ্বীটত কেইবাটাও তথ্য উন্মোচন হৈছে আৰু এইকেইটা তথ্যৰ আধাৰত যিকেইটা তথ্য আমাৰ হাতত আহিছে যে বিশাল ফুকনে খুব আচলতে শীতল মস্তিষ্কৰে গোটেই কথাখিনি এটা ব্লু প্ৰিণ্ট ৰচনা কৰিছিল যে এই লোকসকলক কি ধৰণে প্ৰতাৰিত কৰিব পাৰি বা কি ধৰণে তেওঁলোকক ঠগ প্ৰবঞ্চনা কৰিব পাৰি সেই জালখন বিশাল ফুকনে আগতেই পাতি লৈছিল যিখন জালত বহু লোক বহু আধ্যবন্ত লোক বহু নামী দামী লোক তেওঁলোকে সেই জালখনত পৰিছিল আৰু সুমি বৰা বিশেষকৈ এই যিটো মধ্যস্থকাৰীৰ যিটো ৰূপত সুমি বৰাই গোটেই যিসকল লোকক আনিছিলে সেই কথাখিনিও ইতিমধ্যে চি বি আইৰ যিটো চাৰ্জশ্বীট সেই চাৰ্জশ্বীটত কথাসমূহ উল্লেখ কৰিছে এতিয়া কথাটো হৈছে বহুলোকে ভাবিছিল যে তেওঁলোকে যিখিনি টকা বিশাল ফুকনত ট্ৰেডিং কৰিবলৈ তেওঁলোকে দিছিল সেই টকাসমূহ ঘূৰাই পাব নে নাপায় তাক লৈ বহু লোকৰ কিছু মনত কিছু সন্দেহ আছে বা কিছু প্ৰশ্ন আছে কিন্তু চি বি আই যেতিয়া ইনভেষ্টিগেশ্যন কৰিছিলে চি বি আইৰ ইনভেষ্টিগেশ্যনৰ সময়ত বিশাল ফুকনৰ মুখৰ পৰা কিন্তু এই ধৰণৰ কথা এটাও ওলোৱা নাছিল যে ক'ৰবাত নহয় ক'ৰবাত বিশাল ফুকনে এই যিসকল লোকৰ পৰা টকা ইতিমধ্যেই আত্মসাত কৰিলে এই টকাসমূহ উভতাই দিব নে নিদিব ক'ৰবাত নহয় ক'ৰবাত বিশাল ফুকনে কিন্তু টকা দিয়াৰ প্ৰসংগ চি বি আইৰ ওচৰত নাহিল আনহাতে বিশাল ফুকনে সুমি বৰাৰ নামত যে এই কোটি কোটি টকা যে খৰচ কৰিলে কিহৰ কাৰণে সেই টকাসমূহ খৰচ কৰিলে সেইখিনি কথাও ক'ৰবাত নহয় ক'ৰবাত বিশাল ফুকনে চি বি আইৰ তদন্তৰ সময়ছোৱাত কিন্তু এই কথাখিনি স্পষ্ট নকৰিলে সুমি বৰাই যে বিশাল ফুকনৰ পৰা এই যে টকাখিনি লৈছিল সেই টকাখিনি ক'ত ক'ত খৰচ কৰিলে ক'ত ক'ত ইনভেষ্ট কৰিলে সেই কথাখিনিও কিন্তু চি বি আইৰ যিটো তদন্ত প্ৰক্ৰিয়া সেই তদন্ত প্ৰক্ৰিয়াত গোটেই কথাখিনি তেওঁলোকে উল্লেখ নকৰিলে গতিকে চি বি আইৰ ক'ৰবাত নহয় ক'ৰবাত গোটেই চাৰ্জশ্বীটখন দিয়াৰ সময়ত এই ধৰণৰ কিছু খাম খেয়ালি থাকিল কাৰণ আপুনি ইতিমধ্যে গম পাইছে যে চাৰিগৰাকীৰ বিৰুদ্ধে ইতিমধ্যে ডিব্ৰুগড় থানাত 352/2024 যিটো গোচৰ আছিল সেইটোৱে শুনিছোঁ মই বিজয় যে সকলোৱে কৈছে যে সমগ্ৰ ট্ৰেডিং কেলেংকাৰী সন্দৰ্ভত এখন শক্তিশালী চাৰ্জশ্বীট আচলতে তৈয়াৰ কৰিব লাগিব গতিকে চাৰ্জশ্বীট ইতিমধ্যে তৈয়াৰ হৈছে গতিকে সেই চাৰ্জশ্বীটখন ভবাৰ ধৰণে শক্তিশালী হৈছেনে বিজয় যিকেইটা বিষয় তাত সন্নিৱিষ্ট কৰিবলগীয়া হৈছিল সেই বিষয়কেইটা সন্নিৱিষ্ট কৰা হৈছেনে আৰু সেই চাৰ্জশ্বীটখনৰ পৰা ক'ৰবাত নহয় ক'ৰবাত মুকলি কাষৰ তললৈ ওলাই আহিবৰ বাবে পথ প্ৰশস্ত হ'ব পাৰে নেকি বিশাল সুমি তাৰ্কিক বা এই বাহিনীটোৰ চাওক পাপৰি আপুনি যদি প্ৰথমৰ পৰা যায় প্ৰথমতে যেতিয়া অসম আৰক্ষী গোটেই সুমি বৰা বিশাল ফুকনৰ গোটেই গোচৰ ইতিমধ্যে তেওঁলোকে ভাৰতীয় ন্যায় সংহিতাৰ আধাৰত ৰুজু কৰা হৈছিল তেতিয়াৰ পৰাই গোটেই ইনভেষ্টিগেশ্যন প্ৰক্ৰিয়াটো যদি চাই আপুনি চাব যে বি এন এছৰ কোনকেইটা ধাৰা তাত সংযোগ কৰা হৈছিল যিকেইটা ধাৰা সাধাৰণ যিসকল চোৰ আছে বা সাধাৰণ যিসকলে এই ধৰণৰ অপৰাধমূলক কাম কৰে সেই যিসকল লোকৰ বিৰুদ্ধে যিকেইটা ধাৰা লগোৱা হয় সেই একেটা ধাৰা এই ধৰণৰ হাজাৰ কোটি টকীয়া প্ৰবঞ্চনা হাজাৰ কোটি
কেতুকিয়া স্কেম করা লোকর বিরুদ্ধে একই ধারা সংযোগ করা হয়েছিল বিএনএসর যেটা শক্তিশালী ধারা প্রথমতে যেটা ধারা উল্লেখ করেছো যে 316 ক্লজ 2 318 ক্লজ 2 আর বেনিং অফ আনরেগুলেটেড ডিপোজিট এম 2019 যেটা ধারা তার সংযোগ করা হল কিন্তু তাত এনেকা ধরনের স্থল আছিল এনেকা ধরনের ধারাও তার সংযোগ করবা হল হেতেন 10 বছর পানিশমেন্ট 10 বছরের উপর যদি এই পানিশমেন্ট থাকা ধারা কিছু তার সংযোগ করলে হেতেন করবাত নহয় করবাত আজিও কিন্তু বিশাল ফুকনে হোক বা তার্কিক বরাই হোক বা অভিজিৎ সান্দে হোক এই যে কেগৰাকী আছিল তেওঁলোকে কিন্তু ইমান সোনকালে করবাত নহয় করবাত তেওঁলোকে জামিন পোৱাৰ পথটো প্রশস্ত নহল হেতেন আৰু এটা ভুল যত অসম আৰক্ষীয়ে কৰিলে যে সময়মতে অভিযোগ নামা তেওঁলোকে দিব নোৱাৰিলে স্টেটেটরি যিটো পিৰিয়ড তেওঁলোকে 60 দিনৰ যিটো স্টেটেটরি পিৰিয়ড তাৰ ভিতৰত তেওঁলোকে এখন শক্তিশালী অভিযোগ নামা দিব লাগিছিল এইকাৰণে দিব লাগিছিল কাৰণ এয়া কোনো সাধাৰণ কোনো ঘটনা নহয় 1000 কোটি টকাৰ তাত কথা আছে 1000 কোটি টকা যদি স্কেমত তেওঁলোকে ইমান কম সময় কম হ'ব পাৰে কিন্তু কম সময়ৰ ভিতৰতো তেওঁলোকে গোটেই খুঁটি নাৰী মাৰি তেওঁলোকে এখন শক্তিশালী চৰ্চিত তেওঁলোকে দিব লাগিছিল যা তেওঁলোকক বাহিৰলৈ ওলাই অহাৰ পথটো প্ৰশস্ত হ'ব দিব নালাগিছিল এতিয়া বিজয় এই যিখন চাৰ্চিট আৰু যিকেইটা কথা সেই চাৰ্চিটত উল্লেখ কৰা হৈছে গতিকে সেইকেইটাৰ পৰা প্রতিদিনে সুবিধা সুযোগ বিচারি থাকা সেই অধিবক্তা কেগুলিকে যদি দেখিছো তেওঁলোকে সুবিধাহে পাব যেন খুব সোনকালে মুকলি কাষৰ তললৈ উলিয়াই যাতে আনিব পাৰে তেওঁলোকক পাপুলিছ চাওক বিশাল ফুকনে যিটো গ্ৰাউণ্ডত জামিন লাভ কৰিলে সেই গ্ৰাউণ্ডটো মই অকণমান সহজতে ক'ব বিচাৰিছোঁ কাৰণ বিশাল ফুকনে এইকাৰণেই জামিন লাভ কৰিলে বা তাৰ্কিক বৰা এইকাৰণেই জামিন লাভ কৰিলে যে পূৰ্বতে বি এন এছৰ যিকেইটা ধাৰা সংযোগ কৰা হৈছিল বি এন এছৰ যিকেইটা ধাৰাত গোচৰ ৰুজু কৰা হৈছিল তাৰ পাছত ক'ৰবাত নহয় ক'ৰবাত ষ্টেটেটৰী পিৰিয়ড ইতিমধ্যে তেওঁলোকৰ পাৰ হৈ গৈছে অৰ্থাৎ ন্যায়িক জিম্মাৰ যিটো পিৰিয়ড সেই ন্যায়িক জিম্মাৰ পিৰিয়ড যিকেইটা ধাৰা সেই ধাৰামতে ন্যায়িক জিম্মাৰ পিৰিয়ড ইতিমধ্যে সমাপ্ত হৈছে যাৰ বাবে বিশাল ফুকনৰ অধিবক্তা ইতিমধ্যে বিচাৰিছিলে যে বিশাল ফুকনে হোক বা তাৰ্কিক বৰাই যিহেতু 60 দিন অতিক্ৰম কৰিছে গতিকে তেওঁলোকে জামিন লাভ কৰিব লাগে কিন্তু চিবিআইৰ যিগৰাকী অধিবক্তা সেই চিবিআইৰ অধিবক্তাগৰাকীয়ে এই ধৰণৰ অবজেকশ্যন তাত দিছিল যে 90 ডেজলৈকে তেওঁলোকক সময় লাগে আৰু 90 ডেজৰ সময় তেওঁলোকে বিচাৰি 409 IPCৰ ধাৰা তেওঁলোকে তাত সংযোগ কৰিছিলে যিটো ৰিপিল এক্ট অৰ্থাৎ যিটো ইতিমধ্যেই ধাৰা তাত সংযোগ কৰা হ'ল সেই ধাৰাৰ যিহেতু সেইখন আইন ইতিমধ্যে বাতিল হৈছে গতিকে বাতিল হোৱা এটা আইনৰ ধাৰা তাত সংযোগ কৰাৰ যিটো তেওঁলোকৰ কৌশল সেই কৌশলটো ক'ৰবাত নহয় ক'ৰবাত ন্যায়াধীশে কিন্তু মানি নললে আৰু এটা কথা সেইটোৱে দেখিছো কালি মুখ্যমন্ত্ৰীগৰাকীয়েও কৈছে তেনে এটা মন্তব্যই কৈছে যে উচ্চ ন্যায়ালয়ত কিছু ক্ষেত্ৰত চিবিআই যেনেদৰে উপস্থাপন কৰিব লাগিছিল বিষয়টো তেনেধৰণে নোৱাৰিলে যাৰ বাবে এটা গোচৰত ইতিমধ্যে জামিন লাভ কৰিছে বাকী দুটা গোচৰ এতিয়াও আছে মই আপোনাৰ পৰা বাকী দুটা গোচৰ অগ্ৰগতি জানিবলৈ বিচাৰিম আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে এতিয়া চিবিআই উচ্চতম ন্যায়ালয় পৰ্যন্ত যাব যাতে তেওঁলোকৰ জামিন ৰখাব পাৰে গতিকে সেইটো পৰ্যায়লৈ যাবই নালাগে পোনপটীয়াকৈ তেওঁলোকৰ বিৰুদ্ধে এলিগেশ্যনছ আছে পোনপটীয়াকৈ তেওঁলোকৰ বিৰুদ্ধে তেওঁলোকে কি কাণ্ড সংঘটিত কৰিছে তাৰ তথ্য প্ৰমাণ পাইছে তাৰ পাছতো আজিলৈকে ক'ৰবাত নহয় ক'ৰবাত য'ত তদন্ত কৰিব লাগিছিল কিন্তু সেইখিনি এতিয়াও পোৱা গৈ নাই সেয়া লাগিলে চিবিআই হওক বা অসম আৰক্ষীয়ে হওক কথাটো সেইটোৱে পাপৰি চাওক প্ৰথমৰ পৰাই ক'ৰবাত নহয় ক'ৰবাত এই ধৰণৰ ভুল কিছু হৈছিল অসম আৰক্ষীৰ পৰা এই ধৰণৰ কিছু ভুল হৈছিল অসম আৰক্ষীয়ে সেয়া তেওঁলোকে অজানিতেই কৰা ভুল নে তেওঁলোকে জানি বুজি কৰা ভুল সেই কথাখিনি অসমবাসীয়ে তেওঁলোকে নিজেই ভাবি ল'ব নিজে তেওঁলোকে বুজি পাব কিন্তু ক'ৰবাত নহয় ক'ৰবাত সাধাৰণ লোকৰ ক্ষেত্ৰত আপোনাক মই এটা কথা ক'ব বিচাৰিছোঁ সাধাৰণ ছবি এখন আঁকিলে ৱালত এখন ছবি এখন অংকন কৰিলে তেওঁলোকৰ বিৰুদ্ধে যিকেইটা ধাৰা সংযোগ কৰি তেওঁলোকক বা ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হয় এটা কবিতা লিখিলে যিধৰণে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হয় কিন্তু এই ধৰণৰ 1000 কোটি টকা অভিযোগকাৰী 1000 কোটি টকীয়া কেলেংকাৰীৰ অভিযুক্তৰ বিৰুদ্ধে কিন্তু শক্তিশালী ধাৰা তাত সংযোগ কৰা নহ'ল যাৰ বাবে তেওঁলোকৰ পথ প্ৰশস্ত হ'ল এতিয়া দুটা ধাৰা আপুনি যি দুটা কৈছে দুটা গোচৰ এটা ডিব্ৰুগড়ৰ বৰবৰুৱা থানাৰ এটা গোচৰ আনহাতে দুলীয়াজান থানাত ৰুজু হৈ থকা এই দুটা গোচৰ এই দুটা গোচৰত কিন্তু বিশাল ফুকন সুমি বৰা তাৰ্কিক বৰা সেই একেই তেওঁলোক তাত অভিযুক্ত গতিকে তাত তেওঁলোকৰ বেল পোৱাটো ইমান সহজ তেওঁলোকৰ এইকেইদিন হয়তো নাথাকিব এতিয়া অধিবক্তা তেওঁলোকে তাৰ বেল পিটিশ্যনৰ কাৰণে ইতিমধ্যে সাজু হৈছে যে সেই দুটা গোচৰতো অতি শীঘ্ৰেই জামিন লাভ কৰিব পৰা যায় নেকি এতিয়া আৰু এটা কথা মই এইখিনিতে উল্লেখ কৰিব বিচাৰিছোঁ যে বিশাল ফুকনৰ যিগৰাকী অধিবক্তাই আদালতত যুক্তি দৰ্শালে যে এই যিটো চিবিআই অসমত যিটো আচলতে তেওঁলোকে ইনভেষ্টিগেশ্যন কৰিলে এই গোটেই ইনভেষ্টিগেশ্যন প্ৰক্ৰিয়াটোৱে অকৰ্তৃত্বশীল কাৰণ যিধৰণৰ ৰাজপত্ৰিত অধিসূচনা তেওঁলোকে পাব লাগিছিলে সেই ৰাজপত্ৰিত অধিসূচনা বা গেজেটেড যিখন নটিফিকেশ্যন সেই নটিফিকেশ্যন ক'ৰবাত নহয় ক'ৰবাত
CBI ইতিমধ্যে লাভ কৰাই নাছিল বা নোটিফিকেশন ইতিমধ্যে ৰাজু হোৱা হোৱাই নাই গতিকে কৰবাত নহয় সেই যেটো পয়েন্ট সেই যেটো যুক্তি সেই যুক্তি বিচাৰ ভুকনৰ অধিবক্তা ইতিমধ্যে আদালতত দাখিল কৰিছিল কৰবাত নহয় কৰবাত এই সমূহ খাম খেয়ালিৰ বাবে CBI কৰিছে মই হেকানে কৈছো যদি হেতু ভুল CBIৰ এটা সংস্থাই যদি কৰিছে তেতিয়া হলে কাইলৈ দিনটোত গৈ এই যে সকল ঠক বা প্ৰবঞ্চকে যে উচিত শাস্তি পাব সে কোনো আশা নকৰাটোৱে ভাল আগতীয়াকৈ কৈ দিয়া বা কৈ দিব পাৰি পোনপটীয়াকৈ সেই কথাটো রাষ্ট্রীয় তদন্তকারী সংস্থার তরফের যদি এইসমূহ ভুল হয় তাহলে আপনি ভাবক কারণ পূর্বর যেটা কেস যেটা কেসত ইতিমধ্যে CBI দল আহিছিল সেই কোনকেইটা কেসত CBI এই ধরনের সাকসেস হল আপনি সেই যদি সাকসেসর যখন লিস্ট আছে সেই লিস্টখন যদি অকমান যদি অনুকিয়ায় চায় আপনি গম পাব যে জুনমনির আভার প্রসঙ্গই হোক বা আন আন যিকেইটা গোচৰত ইতিমধ্যে CBI তেওঁলোকে তদন্ত কৰিছিলে ক'ত কি ধৰণৰ ফলাফল পালে সেই কথাখিনি হয়তো মই নতুনকৈ কোৱাৰ কোনো প্ৰয়োজন নাই গতিকে ক'ৰবাত নহয় ক'ৰবাত পাপৰি যিসকল লোকে ভাবি আছিল যে তেওঁলোকৰ টকাসমূহ তেওঁলোকে ঘূৰাই পাবনে নাপাব কিন্তু এটা কথা আমি ক'ব বিচাৰিছোঁ যে যি যি ধৰণে বিশাল ফুকনে যিসকল লোকৰ সৈতে কণ্টেক্ট কৰিছিলে সেই কণ্টেক্টখন এনেধৰণেই কণ্টেক্ট কৰিছিলে টকা ধাৰলৈ লোৱা এখন কণ্টেক্ট কৰিছিলে তাত কোনো ধৰণৰ উল্লেখ নাই যে বিশাল ফুকনে ট্ৰেডিং কৰিব আৰু ট্ৰেডিং কৰি তেওঁলোকক এছুৰেঞ্চ 30% তেওঁলোকক এছুৰেঞ্চ ৰিটাৰ্ণ মানি তেওঁলোকক দিব কোনো ধৰণৰ তাত চুক্তি কৰা নহয় হৈছিল চুক্তি হৈছিলে টকা ধাৰলৈ দিয়া গতিকে সকলে হয়তো মই নকলেও হ'ব যে টকা ধাৰলৈ দিয়া চুক্তি কৰি কিমান দিনলৈ কি ধৰণৰ শাস্তি লাভ কৰিব সেই কথাখিনি সকলোৱে জানে আৰু আৰক্ষীয়েও সেই কথাখিনি নজনা নহয় CBIয়েও সেই কথাখিনি নজনা নহয় গতিকে ডাঙৰ ডাঙৰ এই ধৰণৰ অপৰাধীৰ ক্ষেত্ৰত যদি শক্তিশালী ধাৰা আৰোপ কৰা নহয় শক্তিশালী কিছুমান যুক্তি আদালতত দিয়া নহয় এই ধৰণৰ কিছুমান যদি ভুল কৰিলে ৰিপিল এক যদি তাত বহুৱা হয় এই ধৰণৰ অকৰ্তৃত্বশীল হৈ থকা যদি বিষয় যদি উন্মোচন কৰিবলগা হয় তেতিয়াহ'লে আপোনালোকে নিজেই ভাবক নিজেই বুজি পাব নিজেই কথাখিনি কিমানখিনি অনুভৱ কৰিব পাৰিব যে এই যিটো যিখন নাটক আচলতে এখন ধন্যবাদ জনাইছো সবিশেষ তথ্যখিনি আপুনি জনালে দৰ্শকসকলক আৰু সেইটোৱে কৈছো যদি CBI সেই কামটো কৰিছে কাৰণ বিচাৰৰ অধিবক্তাই সেই অভিযোগ আনিছে আৰু বিচাৰৰ অভিযুক্ত অধিবক্তাৰ যদি সেই অভিযোগ সঁচা হয় তেতিয়াহ'লে এটা গোচৰটো জামিন পাইছে বাকী দুটা গোচৰ আছে সেই দুটা গোচৰটো অধিবক্তাই যুক্তিপূৰ্ণভাৱে যদি তেওঁলোকে নিজৰ নিজৰ সেই মন্তব্য আগবঢ়ায় বা সেই যুক্তি দৰ্শায় তেতিয়াহ'লে সেই দুটা গোচৰটো যে কাইলৈ দিনটোত বা পৰহিলৈ দিনটোত জামিন লাভ কৰিব সেয়া এক প্ৰকাৰ নিশ্চিত হৈ আছে যিমানে মুখ্যমন্ত্ৰীগৰাকীয়ে নকৰক কিয় উচ্চ ন্যায়ালয় নোৱাৰিলে উচ্চতম ন্যায়ালয়লৈকে CBI যাব কিন্তু গোটেই কথা বতৰাখিনি ইমান তথ্য প্ৰমাণ এক প্ৰকাৰ যুগুত হৈ থকাৰ পাছত মুকলিকৈ সেইসমূহ পোৱাৰ পাছতো এইকেইটা মহাপ্ৰবঞ্চকৰ বিৰুদ্ধে আজি পৰ্যন্ত এতিয়ালৈকে ব্যৱস্থাৰ ক্ষেত্ৰতে হওক বা চাৰ্জশ্বীট যিখন দিলে তেনে এখন চাৰ্জশ্বীট আচলতে প্ৰকৃতাৰ্থত আশা কৰা ধৰণৰ নহ'লগৈ গতিকে সেইবাবে সকলোৱে এই কথাখিনিক লৈ চৰ্চা কৰিছে চৰ্চা চলিছে যে কাইলৈৰ দিনটোত আদালতৰ মজিয়াত এই গোটেই তদন্তটো যে শূন্য হ'বলৈ বা বেছি সময় নালাগিব সেয়া যেন এক প্ৰকাৰ স্পষ্ট হৈ পৰিছে আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত